শিৱসাগৰৰ হৰাগৰি চাপৰিত শিশুৰ জলকেলি নদী ডলফিনৰ জলকেলিয়ে দৃষ্টি কাঢ়িছে বহুজনৰ বিগত কেইবামাহ ধৰি হৰাগৰি চাপৰিৰ ঐতিহাসিক আজানপীৰ দৰগাহৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ বুকুত দেখিবলৈ পোৱা গৈছে বিলুপ্তপ্ৰায় নদী ডলফিন নিতৌ শিশুটোৱে লোকাভাকু কৰি আহিছে হৰাগৰি চাপৰিৰ বৰলুইতৰ বুকুত সাধাৰণতে হুলস্থলীয়া পৰিৱেশত শিশুৱে জলকেলি নকৰে কিন্তু এই স্থানত নিতৌ বিভিন্নজনৰ সমাৱেশ ঘটে যদিও শিশুটোৱে এৰি দিয়া নাই ঠাইখন মানুহৰ সমাগম হৈ থাকিলেও দুই তিনি মিনিটৰ মূৰে মূৰে জলকেলি কৰে শিশুটোৱে ইপিনে হৰাগুৰি চাপৰিলৈ আগমন ঘটা খেতিয়ক আজানপীৰ দৰগাহলৈ অহা দুই এক পৰ্যটকেও প্ৰত্যক্ষ কৰি আহিছে শিশুৰ জলকেলি যি সময়ত বিভিন্ন প্ৰান্তত একাংশ দুষ্কৃতিকাৰীয়ে ধনৰ লোভত শিশু কাছ আদি মাৰি জলজীৱনৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে সেই সময়ত দিশৌমুখৰ হৰাগুৰি চাপৰিত স্থানীয় ৰাইজ আৰু শিশুৰ মিলনে দিছে ইতিবাচক বাৰ্তা শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট